हाय एवरीवन, वेलकम टू नियंदर ब्लॉग। सो बंधुसकल आशा करिम आपोनालोके ভালে আছেন। ফাইনালি নিউ ব্লগ ভিডিও লৈ আহিগলো আপোনালোকৰ মাজলৈ। যেহেতু মাত্ৰ অলপ বহি আছে আৰু অলপ বেমাৰ আজাৰো হৈ আছে, যি কি নহওক আপোনালোকক যিহেতু নতুন ভিডিও দিব লাগে সেইবাবে নিউ শ্বুট কৰিবলৈ বহি গ'লোঁ চেটআপত। এণ্ড আজি কথা পাতিম ব্লগিঙৰ বিষয়ে, যিহেতু মোৰ ধৰণে আৰু নতুনত্ব মানুহে ব্লগলৈ আহিছে। সো তেওঁলোকৰ কাৰণে আজিৰ এই ভিডিঅ'টি হয়। আৰু এই ভিডিঅ'টিত আপোনালোকক সকলো ফুল দেখুৱাম, ৰিভিউ দিম, কোন দুটা বস্তু আপোনালোকৰ কাৰণে বেষ্ট অপশ্যন হ'ব ব্লগিঙৰ কাৰণে। সো আশা কৰিম আপোনালোকে আজিৰ এই ভিডিঅ'টো নিশ্চয় খুবেই বেছি চাই ভাল পাব। এণ্ড চেনেলত নতুন হ'লে চেনেলটোক ছাবস্ক্ৰাইব কৰিব, এণ্ড কাষতে থকা বেল আইকন বাটনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। সো বন্ধুসকল, আশা কৰিছোঁ ভিডিঅ'টো আমি দেৰি নকৰি আৰম্ভ কৰোঁ। সো বন্ধুসকল, এতিয়া আপোনালোকক দেখুৱাম সেই দুটা বস্তু যোনটো ব্লগিঙৰ কাৰণে বেষ্ট হ'ব। আৰু সেই দুটা বস্তু হৈছে, আৰু সবেই ব্লগাৰ সময়ে ইউজ কৰে, যিহেতু ফোনৰ পৰাই সকলোৱে ব্লগ বনাবলৈ ভাল পায়, যিটো ফোনত একদম এনেকুৱা ধৰি কিনে ব্লগ শ্বুট কৰিব পাৰিব, একদম বিন্দাছ, পকেটতো কেৰি কৰিব পাৰিব, একদম বিন্দাছ, একো মানে ঝেমেলা নাই। সো সেইটোৰ কাৰণেই দুটা বস্তু থৈছোঁ মই, আৰু আপোনালোকক দেখুৱাই দিওঁ। মোৰ হাতত আছে এয়া আইফোন এণ্ড এণ্ড্ৰইড। আপোনালোকে চাব পাইছে এই সোঁহাতে আছে আইফোন আৰু বাওঁহাতে আছে এণ্ড্ৰইড। সো এই দুটা বস্তু মাজত কোনটো বেষ্ট অপশ্যন হ'ব আপোনালোকৰ কাৰণে ব্লগিঙৰ কাৰণে, মানে আইফোনটো বেষ্ট হ'ব নে এণ্ড্ৰইডটো বেষ্ট হ'ব, তাৰে কথা আমি আজিৰ এই ভিডিঅ'টোত আপোনালোকক ফুল ৰিভিউ দেখুৱাম। এণ্ড আপোনালোকৰ যোনটো মনত ভাৱ এটা আছে এই কুটিঙীয়া ভাৱটো ক্লিয়াৰ কৰি দিম। সো আপোনালোকক কৈ দিওঁ আইফোন কি কি ক্ষেত্ৰত ভাল আৰু কি কি ক্ষেত্ৰত বেয়া। সো ব্লগাৰ এটাৰ কাৰণে যিহেতু সাধাৰণতে ব্লগ শ্বুট কৰিবলৈ ভাল এটা ভিডিঅ' কোৱালিটি লাগিব, আৰু মাইক যোনটো আমাৰ ভইচটো ৰেকৰ্ড হ'ব সেইটোৰ কাৰণে, আৰু কেমেৰা কোৱালিটিৰ কাৰণে, ভিডিঅ'ৰ কাৰণে, আৰু এডিটিং চেডিটিং সেইটো পাছৰ কথা। আৰু আইফোনত আমি কি কয়, আইফোনত যেতিয়া ব্লগ শ্বুট কৰোঁ তেতিয়া আইফোনৰ কোৱালিটিটো, ভিডিঅ' কোৱালিটি যিহেতু আপোনালোকে জানেই, ভিডিঅ' কোৱালিটি আইফোনত এনেও অলপ হাই ৰেঞ্জত থাকে কোৱালিটি, ভিডিঅ'ৰ কোৱালিটি আৰু অডিঅ'টোও বহুত ভাল এটা হয়। কিন্তু এণ্ড্ৰইডত কি হয়, আজিৰ যোনটো জামানাটো চলি আছে সেইটোৰ মানে সেইটোৰ লেভেলত মানে আইফোনটোৰ বাৰাবাৰত একদম এণ্ড্ৰইডো আহি গৈছে। হয় আইফোনটো অলপ বেছি দাম যিহেতু ইয়াত হাই ছিকিউৰিটি থাকে, বাট এণ্ড্ৰইডো ছেম হৈ গৈছে। সেয়েহে কি হয়, আইফোন নে এণ্ড্ৰইড কনফিউজন হৈ যায়, কনফিউজনত আহি যায়, যিহেতু আইফোনত ইমান, এণ্ড্ৰইডত ইমান, আৰু আইফোনত সকলোৱে ভাবে ভিডিঅ'টো ইডিট কৰিব নোৱাৰিম, সেইবোৰ বহুত কিবাকিবি ভাবে, সেইটোৱেই ডাউট ক্লিয়াৰ কৰিম আজিৰ ভিডিঅ'ত। সো আইফোনৰ ক্ষেত্ৰত আহি গ'ল আপোনালোকৰ ভিডিঅ' কোৱালিটিটো বেষ্ট হয়, আৰু ভিডিঅ' শ্বুট কৰোঁতে কি হয়, আমি এনেকুৱা তেনেকুৱা ঘূৰোঁ তেতিয়া ষ্টেবিলাইজেশ্যন থাকে ভিডিঅ'টো, তেতিয়া ষ্টেবিলাইজেশ্যন হ'লে কি হ'ব, আমাৰ ভিডিঅ'টো ষ্টেবিলাইজ থাকিলে মানুহে চাই কিনেও ভাল পায়। সেয়েহে ব্লগ বনাবৰ কাৰণে আইফোনত একদম সহজভাৱে মানে সুযোগ হয়, যিহেতু এনেকুৱা ধৰক, আৰু ভিডিঅ' কোৱালিটিটো ভাল আহে, অডিঅ' কোৱালিটিটো ভাল আহে, চব ভাল আহে। কিন্তু ইয়াৰ দামটো হৈ গ'ল একদম হাই ৰেঞ্জত আহি গ'ল, 50-60 ভিতৰত আজিকালি আহে আইফোন, যিটো এইটোতো কমতিয়ে আছে বাৰু, আৰু 20,000-ৰ আণ্ডাৰত আহে এয়া চব এণ্ড্ৰইড। এণ্ড্ৰইডবোৰত ইমান ফিউচাৰ্ছ আছে, কেমেৰা কোৱালিটি ইমান ভাল আছে, 64 মেগাপিক্সেল প্লাছ 8 প্লাছ 2, এণ্ড ইয়াত কি আছে, ৱাইড এংগল। আৰু ব্লগাৰবোৰৰ বাবে ৱাইড এংগল একদম বহুত মানে ইম্পৰ্টেণ্ট বুলি ক'ব লাগে, ৱাইড এংগল হ'লে ভিডিঅ'টো বহুত ধুনীয়া হয় আৰু সেয়েহে শ্বুট কৰিবলৈ বহুত ভাল হয়। আৰু সেয়েহে আইফোন আৰু এণ্ড্ৰইডৰ মাজত অলপ পাৰ্থক্য আছে, যিহেতু এতিয়া অলপ অলপকৈ কম হৈছে, কাৰণ এণ্ড্ৰইডতো সেনেকুৱা ফিউচাৰ্ছ আহি গৈছে। আৰু এণ্ড্ৰইডৰ মানে ভাল কি হয় কেলে হয় আপোনালোকক কৈ দিছোঁ, এণ্ড্ৰইডত আপোনালোকে ডিছপ্লে'টো ডাঙৰ পাবই, আৰু আজিকালি ৱাইড এংগলো দি দিছে যিহেতু ভালকৈ আপোনালোকে ব্লগ শ্বুট কৰিব পাৰিব। আৰু লগতে আপোনালোকৰ কি হয়, ভিডিঅ'ৰ যোনটো কোৱালিটিটোও ভাল আছে আৰু কেমেৰা কোৱালিটিও বহুত একদম ভাল আছে, যিহেতু ইম্প্ৰুভ হৈ আছে লাহে লাহে কৰি, আৰু সেয়েহে কেমেৰা কোৱালিটি, ভিডিঅ' কোৱালিটি আৰু অডিঅ' কোৱালিটিও খুবেই বেছি ইম্প্ৰুভ হৈছে আৰু ভাল হৈছে। আৰু এতিয়া চবেই মানে ষ্টাৰ্টিঙত আইফোন পাৰ্চেছ কৰিব নোৱাৰে, আইফোনটো ল'ব নোৱাৰে, আইফোনত ব্লগ শ্বুট কৰিম বুলি ভাবিব পাৰিব কিন্তু পটককৈ ষ্টাৰ্টিঙত ল'ব নোৱাৰে, সকলোৰ বাবে এইটো সম্ভৱ নহয়, সেয়েহে এণ্ড্ৰইড লৈ। আৰু মই যিহেতু চাজেষ্ট কৰিম, মই যেতিয়া ষ্টাৰ্টিং ব্লগ চেনেলত আহিছিলোঁ, ব্লগ চেনেল যেতিয়া অ'পেন কৰিছিলোঁ তেতিয়া মই ষ্টাৰ্ট কৰিছিলোঁ ৰেডমি নোট ফাইভৰ পৰা, আৰু সেইটোৰ
কেমেৰা কোৱালিটি 13 মেগাপিক্সেল আছিলে সেইটোৰ পৰাই আজি আপগ্ৰেড কৰিলোঁ মই। এতিয়া যিহেতু মোৰ ছাবস্ক্ৰাইবাৰসমূহ কিছু সময় আপোনালোকে চাবলৈ পাইছে সেইবাবে বহুত আপগ্ৰেড কৰিলোঁ। এণ্ড ষ্টাৰ্টিঙত আপোনালোকে এণ্ড্ৰইডে ইউজ কৰিব, যিকোনো মোবাইল আপোনালোকৰ হাতত হওক প্ৰথমতে আপোনালোকে সেই মোবাইলটো দি আপোনালোকে ব্লগ শ্বুট কৰিব এণ্ড ইম্প্ৰুভ হ'ব। তাৰ পাছতে আপোনালোকে যদি আপোনালোকৰ বাজেটত আহে তেতিয়া কিন্তু আপোনালোকে আইফোন পাৰ্চেছ কৰিব পাৰিব, কিন্তু তাৰ আগতে আপোনালোকে এনেই আইফোন পাৰ্চেছ নকৰিব কাৰণ আপোনালোকৰ মানি এনেও ৱেষ্ট হ'ব পাৰিব। আৰু সেয়েহে আপোনালোকে যদি বিচাৰে যে আইফোনটো নে এণ্ড্ৰইডটো কোনটো বেষ্ট হ'ব, তো মই চাজেষ্ট কৰিম আপোনালোকৰ ওচৰত যদি বাজেট ভাল এটা আছে তেনেহ'লে আপোনালোকে আইফোন কিনিব পাৰে। আৰু তাৰে তাতকৈ কম বাজেট আছে এণ্ড্ৰইড, এণ্ড্ৰইডতো যিহেতু আজিকালি বহুত ফিউচাৰ্ছ দিয়ে এণ্ড্ৰইডতো কৰিব পাৰে। আৰু আইফোনত কি হয়, আপোনালোকে সাধাৰণতে এতিয়া যোনে ইউটিউবাৰ হয় তেওঁলোকে সাধাৰণতে ডাঙৰ ডাঙৰ কৰে, কিন্তু আমাৰ নিচিনা মানুহবোৰে চবত এই কাইন মাষ্টাৰ হৈ গ'ল, এনেকুৱা বহুত এপছ আছে যিহেতু ভিডিঅ' এডিটিং কৰিব পাৰে। আৰু সেয়েহে এণ্ড্ৰইডত কি হয়, এণ্ড্ৰইড মোবাইলত শ্বুট কৰিলে ভিডিঅ' শ্বুটো কৰিব পাৰে আৰু মোবাইলৰ ভিতৰতে, মানে মোবাইলতে। এণ্ড্ৰইড মোবাইলত কি হয়, বাকী যিকোনো এপ চলি যায় কিন্তু সেইটো iOSত নহয়, এই আইফোনত সেইটো নহয়। আইফোনত আপোনালোকৰ কাইন মাষ্টাৰ ইউজ কৰিব নোৱাৰে যিহেতু ভিডিঅ' বনি গ'ল, একদম মজা কোৱালিটিৰ ভিডিঅ' বনি গ'ল, কিন্তু আপোনালোকে ইয়াৰ যোনটো ইডিট সেইটো কৰিব নোৱাৰে। আৰু ইয়াৰ পৰা এণ্ড্ৰইডত ল'বলৈ সেইটো আজিকালি বহুত প্ৰব্লেম হৈ গ'ল, আগতে অলপ হ'লেও উজু আছিলে কিন্তু আজিকালি অলপ কঠিন হৈ গৈছে। মানে পাৰি, একেবাৰে নোৱাৰি নহয়, পাৰি বাট অলপ ঝেমেলা হয়, কিন্তু ইমান এটা ঝেমেলা কেৰি কৰিব নোৱাৰে সকলো মানুহে। চ' এণ্ড্ৰইডত কি হ'ল, এণ্ড্ৰইড যদি আপোনালোকে এণ্ড্ৰইড যদি পাৰ্চেছ কৰে মানে এণ্ড্ৰইডত আপোনালোকে ব্লগো শ্বুট কৰিব পাৰিব, একদম ধুনীয়াকৈ ব্লগ শ্বুট কৰিলে হাই হেল্ল' নমস্কাৰ ৱেলকাম টু মাই ইউটিউব চেনেল জয়নুব ব্লগ, এইধৰণে আপোনালোকে ব্লগ শ্বুট কৰিলে এণ্ড কোৱালিটিটো বহুত ভাল আহিলে ভিডিঅ'ৰ অডিঅ'ৰ দুটাৰেই। এণ্ড ইয়াত আপোনালোকে কাইন মাষ্টাৰত ধুনীয়াকৈ ইডিট কৰিব পাৰিব। আৰু আপোনালোকে যদি ফুল ৰিভিউ চাব বিচাৰে, একদম ব্লগ শ্বুট কৰাৰ পিছত, শ্বুট কৰাৰ পৰা এণ্ডিংলৈকে, ভিডিঅ' আপলোডৰলৈকে, ইডিট চিডিট অল এভৰিথিং, তেনেহ'লে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব, মই আপোনালোকৰ মাজলৈ সেই ভিডিঅ'টো সোনকালে আনি দিম আৰু আপোনালোকে চাব পাৰিব। আৰু এণ্ড্ৰইডত সকলো একদম সুবিধাজনক হয়, সেইবাবে এতিয়া পোনপ্ৰথমতে মই চাজেষ্ট কৰিম আপোনালোকৰ এণ্ড্ৰইডে ইউজ কৰক, যদি পইচা হয় তেতিয়া আপোনালোকে এই আইফোনত যাব পাৰিব। চ' আজিৰ ভিডিঅ'ত ইমানেই, মই আপোনালোকক এইটোৱেই জনাবলৈ আজিৰ এই ভিডিঅ'টো বনোৱালোঁ, কাৰণ সকলোৱে ডাউট কৰে, ডাউটত থাকে যে কোনটো ল'লে বেষ্ট হ'ব। তো মোৰ চাজেষ্ট টাইম, কাৰণ ময়ো এণ্ড্ৰইড ইউজাৰ হয় আৰু সেয়েহে এণ্ড্ৰইডটো মোৰ কাৰণে বেষ্ট হ'ব বুলি মোৰভাৱে মই মানে মোৰ ফালৰ পৰা চাজেষ্ট কৰিম। আৰু নিজৰ নিজৰ লেভেলত দুটাই বহুত ভাল, আৰু সেয়েহে মই আপোনালোকক চাজেষ্ট কৰিম যে নতুন ইউটিউব চেনেল ক্ৰিয়েট কৰাৰ সময়ত আপোনালোকে এণ্ড্ৰইডে ইউজ কৰক। চ' আই হোপ আজিৰ এই ভিডিঅ'টো আপোনালোকে চাই নিশ্চয় বেছি ভাল পালে, আৰু যদি ভাল পালে ভিডিঅ'টোক লাইক কৰিব, কমেণ্ট কৰিব এণ্ড চেনেলটোক ছাবস্ক্ৰাইব কৰিবলৈ নাপাৰিব। এণ্ড কাষতে থকা বেল আইকন বাটনটোকো প্ৰেছ কৰি থ'ব, যিহেতু আপোনালোকক এনেকুৱা ব্লগিঙৰ ৰিলেটিভ সকলো ভিডিঅ' আপোনালোকক দি থাকিম, এণ্ড ময়ো আপোনালোকক কি ধৰণে শ্বুট কৰিম সকলো ফুল ৰিভিউ দিম। চ' আজিৰ ভিডিঅ'ত ইমানেই।